নমস্কাৰ জনাইছো আপোনালোকক মোৰ অন্য এটি ভিডিঅ'লৈ। আমি বিহুত আমাৰ গাঁওখনলৈ আহি কেনেকৈনো কি কৰিলো তাৰে অলপ দৃশ্য আপোনালোকৰ মাজলৈ লৈ আহিছো। বিহু পাৰ হৈ যোৱা বহুদিনেই হ'ল যদিও তথাপিও ভিডিঅ'টো আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলো। আশা কৰো ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আহকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰো। এয়া গৰু বিহুৰ দিনা গৰুক মাহ হালধিৰে গা ধোৱা সময়খিনি। আগতে মানুহে গৰু বিহুৰ দিনা গৰুক নৈ পাৰত নি বৰ ধুনীয়াকৈ আনন্দ ফূৰ্তি কৰি গা ধুৱাইছিল গৰুক। আমি আৰু ঘৰতে নিয়মটো কৰিলো আৰু। কি বুলি কয় হেৰি লাও খালে 𝓫𝓲𝓱𝓾 কয়। খা দেই কি কয় লাও খা বেঙেনা খা ৰ'ব দে এক ছেকেণ্ড এইটো অকণমান লগাই লওঁ এনেকে খোজখনি দিওঁ খাব পৰা খাবলৈ নিদিয়ে আকৌ পিঠা খাবলৈ নিদিয়ে এয়া সন্ধিয়া সময়ত যেতিয়া গৰু ছাগলীবোৰ ঘৰলৈ আহিছে তেতিয়া এয়া এনেকৈ আমি জুই জ্বলাই জাক দিছো আৰু গৰুক নতুন পঘাৰে বান্ধিবলৈ লৈছো। এয়া চাওক এডাল নতুন পঘা লৈ ধুনীয়াকে গৰুজনীক বান্ধি দিছো। আমাৰ ঘৰৰ গৰুজনী যাতে নতুন পঘা আৰু এনেকৈ গৰুক ধুনীয়াকৈ বান্ধি মেলি হোৱাৰ পিছত পিঠা পনা খাবলৈও দিয়া হয়। আৰু গৰু ছাগলীবোৰ বান্ধি হৈ যোৱাৰ পাছত এয়া দেখিছে জুইশালত চাহ পিঠাৰ জুতি লব আহিছো। আৰু আমাৰ ভিনদেউৱে বনাই আছে টেকেলি মুখত দিয়া পিঠা। কেটলি মুখত দিয়া পিঠাবোৰ আপোনালোকে খাই ভাল পায়নে বাৰু? আৰু এয়া দেখিছে নহয় আমাৰ বাইদেৱে আকৌ কাটি আছে 100 এবিধ শাক। ধুনীয়াকৈ শাকখিনি মিহি মিহিকৈ কাটি লৈ এয়া কেৰাহীত তেল চেল দি আৰু শাকখিনি ভাজিব লৈছে আৰু। মাংস বনালে সোৱাদ হয়, যিকোনো এটা চব্জি বনালে তৰকাৰী বনালে ধুনীয়া সোৱাদ হয়। এয়া মই পিঠা কেইটামান বনাই আছো। তিলৰ আৰু নাৰিকলৰ পিঠা একেলগতে পুৰি ললো। এয়া মানুহ বিহুৰ দিনা ৰাতি বৰমা বা ভিনদেউহঁতে কলে তোৰ হাতৰ বোলে পোলাও মাংস খাওঁ বুলি। আৰু মই জুইতে বনাব ললো। এয়া আজি প্ৰথমবাৰৰ বাবে কেৰাহীত বনাব লৈছো পোলাও মাংস। প্ৰেচাৰ কুকাৰত বনাই থকাতো কেৰাহীত বা আন্দাজটো পাম নে নাপাম ভাবি বনাই গলো আৰু। এয়া মই ধুনীয়াকে এইখিনি বনাই আছো। মই কিন্তু এনেকে বনাই মেলি খুৱাই বহুত ভাল পাওঁ। আৰু জুইত বনাই সঁচাকৈ বহুত ভাল লাগিছে। এইখিনি এতিয়া মই পানী দি দিছো আৰু মই ধুনীয়াকে এটা ডাঙৰ গামলাই ঢাকি থৈ দিছিলো। আৰু হৈয়ে গৈছে আৰু চাওকচোন ইমান ধুনীয়া হৈছে। পোলাও খিনি বহুত ধুনীয়াকৈ সিজিছে আৰু এটা এটা জৰজৰীয়া হৈ আছে।
একদম তলত লাগি বা জ্বলি যোৱা নাই, বহুত ভাল লাগিছে। প্ৰথমবাৰৰ বাবে বনাইছো, ভাল হলে ভাল লাগে ন মনটো। এয়া মাংসখিনি বনাবৰ বাবে ৰেডি কৰি লৈছো। মাংসখিনিত মা মছলাবোৰ দি ভালকৈ মেৰিনেট কৰি ল'ম। আৰু আপোনালোকে বাৰু এনেকৈ জুইত বনাই খাইছেনে? সঁচাকৈ বহুত ভাল লাগে দেই। জুইত বনাই খোৱাৰ মজাই বহুত বেলেগ। এয়া মাংসখিনি বনাবলৈ লৈছো এতিয়া। এয়া জুইকুৰা ইমান ধুনীয়াকৈ জ্বলি আছে, আৰু এনেকে জুইত বনাই খালে মাংসৰে হওক বা যিকোনো বস্তু বনালেও মানে ইয়াৰ সোৱাদটো দুগুণেই বাঢ়ি যায়। জুইকুৰা ইমান ধুনীয়াকৈ জ্বলিছে, এয়া চাওকচোন মাংসখিনি ভালদৰে ভজা হৈ গৈছে আৰু একদম ধুনীয়াকৈ মছলাবোৰ গলি গৈছে। এয়া মাংসখিনি ভালকৈ ভজা হৈ গৈছে, আৰু দেখিছেনে ইমান ধুনীয়াকৈ তেলটো বিৰিঙি উঠিছে মাংসৰ পৰা ওলোৱা তেলটো। এতিয়া মই ইয়াতে গৰম পানী এড কৰি দিছোঁ, আৰু পানীখিনি দি লোৱাৰ পিছতো এনেকৈ অকণমান লৰাই অকণমান উতল আহিবলৈ দিম। এইখিনি হৈছে লং, ইলাচি, দালচেনি এনেকৈ খুন্দি গুড়ি কৰি লৈছিলোঁ, এয়াও অকণমান লাষ্টত দি দিছোঁ। এইখিনি দি লৈ এতিয়া আৰু ভালদৰে উতল আহিবলৈ দিম, আৰু 5 মিনিটমান সময় উতল অহাৰ পিছত হৈ যাব আৰু। এয়া মাংস বনাই হৈ গ'ল আৰু ৰেডি হৈ গ'ল, আৰু এতিয়া মই ধুনীয়াকৈ বাঢ়ি সকলোকে খাবলৈ দিম। এয়া চাওকচোন চবেই বহি ধুনীয়াকৈ খাইছে। আজি মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলো। ধন্যবাদ।